আজি বিগত দহ বছৰৰ ভিতৰত পলাশবাৰী পশ্চিম গুৱাহাটী সমষ্টিত প্ৰায় এশৰ অধিক বহুজাতিক কোম্পেনীয়ে প্ৰতিষ্ঠা হৈছে একাংশ কমিশ্যন হৈছে তেওঁলোকৰ উৎপাদন আৰম্ভ হৈছে আৰু একাংশ নিৰ্মীয়মান অৱস্থাত আছে প্ৰায় ছিক্সটি পাৰ্চেণ্ট উদ্যোগে উৎপাদন আৰম্ভ কৰিছে এতিয়া কথাটো হ'ল কি যে এই প্ৰতিষ্ঠা উদ্যোগখিনিত প্ৰতিষ্ঠাকালত নিৰ্মাণ যেনেকৈ কৰিছে তাত বৃহৎ পৰিমাণৰ মাটিৰ প্ৰয়োজন হয় গতিকে আটাইখিনিৰ প্ৰায় সত্তৰ শতাংশ উদ্যোগে এতিয়াও কৃষিভূমিত প্ৰতিষ্ঠা কৰিছে অৰ্থাৎ কৃষিভূমিত শ্ৰেণী পৰিৱৰ্তন কৰিব কেনেকৈ পাৰে সেইখিনি কৃষিভূমি গতিকে প্ৰতিষ্ঠা হৈছে আৰু অকল কৃষিভূমি কৰাই প্ৰতিষ্ঠা কৰাই নহয় তাতে তেওঁলোকে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত খান্দি পুখুৰী সদৃশ গাঁত খান্দি তাৰ পৰা মাটি তুলি ডাম্পাৰ জে চি বিৰে আৰ্ট ফিলিং কৰিছে কোনেও ৰাজহ দিয়া নাই অথচ বন বিভাগৰ আইনমতে কি আছে যে পথাৰত যদি দুই ফুট দহকে খান্দে তেতিয়া অনুমতি ল'ব লাগে বন বিভাগৰ অনুমতি আইনমতে বন আইন অনুসৰি অনুমতি ল'ব লাগে আৰু অনুমতি লৈ ৰাজহ দিব লাগে তেনেকৈ চৰকাৰৰ ঘৰলৈ ৰাজহ গুচি যায় কিন্তু ইয়াত ৰাজহ দিয়াত তেওঁলোকে প্ৰয়োজন বোধ নকৰি অকল কেইটামান মধ্যভোগীক লগত লৈ স্থানীয় এছ ডি চি হা ইষ্ট কামৰূপ বনা সংমণ্ডল ৱেষ্ট কামৰূপ বন সংমণ্ডল ৰাণী ৰেঞ্জ অফিচ হা ৰেঞ্জাৰ কুল্চী ৰেঞ্জাৰ লোহাৰঘাট ৰেঞ্জাৰ পলাশবাৰী ৰেঞ্জাৰ এই সকলোকে হাতত ৰাখি পলাশবাৰীৰ এছ ডি চি সকলোকে হাতত ৰাখি তেওঁলোকে দিনে নিশাই আৰ্ট ফিলিং গাঁত খুন্দি আৰ্ট ফিলিং কৰা আৰম্ভ কৰিছে গতিকে আৰ টি আই তথ্য মতে মাত্ৰই আমি দুহেজাৰ আঠৰ পৰা আৰ টি আই তথ্য কৰিছিল আবেদন কৰিছিলোঁ বন বিভাগত তেতিয়া মাত্ৰ ক'লে যে এশৰ অধিক কোম্পেনী মাত্ৰ আই টি চি নামৰ বৰতেজপুৰত স্থিত কোম্পেনীটোৱে তিনি লাখ ধনমিটাৰৰ বিপৰীতে নব্বৈ লাখ টকা জমা দিছে এটা মাত্ৰ আৰু কোনো নাই তেনেহ'লে বাকী নিৰান্নব্বৈটা কোম্পেনীয়ে ক'ৰ পৰা মাতি আনিব এই পুখুৰী অদৃশ্য খেতি ভূমিৰ পৰা চোৰাংকৈ কমধত মাটি কিনিছে আৰু গাঁত খুন্দিছে তাৰমানে আইনক অংকুষ্ট দেখুৱাই আইনক ভৰিৰে নীতি নিয়ম ভৰিৰে মোহাৰি স্থানীয় প্ৰশাসনৰ বিষয়াসকল আৰক্ষী এছ ডি চি ৰেঞ্জাৰ বন শীৰ্ষ বন বিষয়াসকলকে লগত লৈ তেওঁলোকক পকেটত পইচা গুঁজি দি তেওঁলোকে লুটপাত লুণ্ঠন আৰম্ভ কৰিছে আৰু ৰাজহ ফাঁকি দিছে আপুনি ভক এটা কোম্পেনী যদি নব্বৈ লাখ এক কোটি টকা দিয়ে তাৰমানে কি এশ বিছটাৰ যদি হয় এশ বিছ কোটি টকা দিব লাগে গতিকে এশ ঊনৈছ কোটি টকা কাৰ পকেটত গ'ল চৰকাৰে আজি চৰকাৰে আজি কৃষিভূমিত কিয় হস্তক্ষেপ কৰা নাই ডি চি ৰাজহ বিষয়া জিলাখনৰ মুখ্য মানুহ ডি চিয়ে কিয় তেওঁ এই অন্যায়টো কৃষিভূমিৰ ওপৰত চলি থকা অবৈধ কেলেংকাৰীটো কিয় সহ্য কৰি আছে ইয়াতো নিশ্চয় পইচাৰ অংক চলিছে আৰু পইচাৰ অংকসকলো বিষয়েই চলোৱাৰ এটা সিংহভাগ দিছপুৰত যোৱাৰ কাৰণে দিছপুৰে চকু মুদি আছে কাৰণ বিষয়বিলাকৰটো কোনো শাস্তিমূলক ব্যৱস্থা হোৱা নাই গতিকে আমি দাবী কৰোঁ এই ইহাত সিহঁতকৈ কোটি টকা পকটস্থ কৰা ৰেঞ্জাৰ ডি এফ অ' এছ ডি চি আৰক্ষী বিষয়া কঠোৰ শাস্তি লাগে আৰু তেওঁলোকৰ ওপৰত এক চি বি আই তদন্ত দিব লাগে